এফালে গান্ধী জয়ন্তী উদযাপন আৰু আনফালে প্ৰতিবাদ কংগ্ৰেছ দলৰ নিখিল ভাৰত কংগ্ৰেছ কমিটি আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ দ্বাৰা বুধে বুধে জাতিৰ পিতা মহাত্মা গান্ধীৰ জন্ম জয়ন্তী পালনৰ আহ্বান মৰ্মে গান্ধীজীৰ 151 সংখ্যক জন্ম জয়ন্তী আৰু শোণিতপুৰ জিলাৰ কংগ্ৰেছৰ তেজপুৰস্থিত কাৰ্যালয়ৰ লগতে শোণিতপুৰৰ সকলো বুধতে পালন কৰা হয়। ইয়াৰ উপৰিও উত্তৰ প্ৰদেশত এগৰাকী যুৱতীক ধৰ্ষণ কৰি বৰ্বৰভাৱে হত্যা কৰা ঘটনাৰে জড়িতসকলৰ বিৰুদ্ধে কঠোৰ শাস্তি দাবী আৰু উত্তৰ প্ৰদেশত কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ওপৰত চলোৱা চৰকাৰী নিৰ্যাতনৰ প্ৰতিবাদত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ পুত্তলিকা দাহ কৰে কংগ্ৰেছ দলৰ সদস্যসকলে। তেজপুৰৰ জিলা কংগ্ৰেছৰ কাৰ্যালয়ৰ সন্মুখত আজি দিনৰ প্ৰায় 1:30 যোগী আদিত্যনাথৰ পুত্তলিকা দাহ কৰে কংগ্ৰেছ দলৰ সদস্যসকলে। Report, Newsnest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.